বন্ধুসকল, আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম বেংগালোৰৰ ট্ৰেইন ষ্টেচনৰ এটা মাছৰ দৃশ্য। বহুত ধুনীয়া এটা চিনেৰী আৰু ইয়াত চাব লগা কেইবাটাও বস্তু আছে। ইয়াত চাব গ'লে 25 টকা টিকেট কাটিব লাগে। মই সংগ্ৰহ কৰিছোঁ মোৰ এটা ফ্ৰেণ্ডৰ পৰা, চাওক ভিডিঅ'টো কেনেকুৱা। আশা ৰাখিছোঁ আপোনালোকৰ নিশ্চয় ভাল লাগিব। Settings, man, not with one. Huh?